মৰমৰ ছাত্ৰ ছাত্ৰীসকল এইকেইটা হৈছে ক্লাছ 8ৰ ছ'চিয়েল সায়েন্স কিতাপখনৰ কেইটামান MCQ যিকেইটা হাফ ইয়াৰলি এক্সামৰ লগতে এনুৱেল এক্সামৰ কাৰণে অতি প্ৰয়োজনীয় গতিকে তোমালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিবা লগতে আসাম টেট B.ed বা বিভিন্ন ধৰণৰ কম্পিটিটিভ এক্সামৰ কাৰণে প্ৰিপেয়াৰ কৰি থকা বন্ধু বান্ধৱীসকলৰ বাবেও এই ভিডিঅ'টি অতি প্ৰয়োজনীয় প্ৰশ্নটি চোৱা কোনখন মহাদেশৰ জনসংখ্যা সৰ্বাধিক Which continent has the largest population কোনখন মহাদেশৰ জনসংখ্যা সৰ্বাধিক অপচন দিছিলে এছিয়া আৰু আফ্ৰিকা গতিকে তোমালোকে জানাই এইটো যে এছিয়া মহাদেশৰ জনসংখ্যা সৰ্বাধিক গতিকে শুদ্ধ উত্তৰটো হ'ব এছিয়া নেক্সট কোৱেশ্চন পৃথিৱীৰ উপৰিভাগৰ মাটিৰ পৰিমাণ দা এমাউন্ট অফ ল্যান্ড অন দা সাৰফেস অফ দা আৰ্থ অপচন এ দিছিলে 21% আৰু অপচন বি দিছিলে 29% ক্লাছ 8ত পঢ়ি থকা ছাত্ৰ ছাত্ৰীসকলে ভিডিঅ'টো পোষ্ট কৰি উত্তৰটো কমেন্ট বক্সত আমাক জনোৱা শুদ্ধ উত্তৰ কোনটো হ'ব পৃথিৱীৰ উপৰিভাগত থকা মাটিৰ পৰিমাণ কিমান উত্তৰটো হ'ব 29% অপচন বি হ'ব ইয়াৰে শুদ্ধ উত্তৰ এইকেইটা তোমালোকৰ পৰীক্ষা দিয়াৰ পৰা কমন আহিব গতিকে ভিডিঅ'টো তোমালোকে চাবা পিডিএফটো তোমালোকে লাৰ্ন সামথিং অফ মাই ক্লাছ 1 to 10 টেলিগ্ৰাম চেনেলত পাই যাবা বা ইনষ্টাগ্ৰাম ফেচবুক টেলিগ্ৰামত তোমালোকে পাবা ডেসক্ৰিপচনত লিংকসমূহ দিয়া আছে ফলো কৰি ল'বলৈ নাপাহৰিবা নেক্সট প্ৰশ্নটো চোৱা 2011 চনৰ মতে এছিয়া মহাদেশৰ মুঠ জনসংখ্যা 2011 চনৰ মতে এছিয়া মহাদেশৰ মুঠ জনসংখ্যা কিমান টোটেল পপুলেশ্যন অফ এছিয়া as of 2011 is option A দিছিলে 4140 নিযুত option B 5140 নিযুত শুদ্ধ কোনটো হ'ব অপচন নাম্বাৰ A2 4140 2011 চনৰ হিচাপ মতে এছিয়া মহাদেশৰ মুঠ জনসংখ্যা হৈছে 4140 নিযুত নেক্সট প্ৰশ্নটি চোৱা ভাৰতত বতাহ শক্তিৰ বিকাশৰ আৰম্ভণি কেতিয়া হৈছিল ভাৰতত বতাহ শক্তিৰ বিকাশৰ আৰম্ভণি কেতিয়া হৈছিল অপচন এ দিছিলে 1990 চনৰ পৰা অপচন বি দিছিলে 2000 চনৰ পৰা when did the development of wind power in India begin শুদ্ধ কোনটো হ'ব ভিডিঅ'টো পোষ্ট কৰি জনোৱা তোমালোকে শুদ্ধ হ'ব অপচন নাম্বাৰ এ ভাৰতত বতাহ শক্তিৰ বিকাশৰ আৰম্ভণি হৈছিল 1990 চনৰ পৰা যদিহে তোমালোকে আমাৰ এই ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি ল'বা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি অল কৰি ল'বা তেতিয়া মই দিয়া ভিডিঅ'ৰ নটিফিকেশ্যন তোমালোকে পোন প্ৰথমে পাবা তাৰ পিছৰ প্ৰশ্নটি চোৱা পানী এবিধ ৱাটাৰ ইজ অপচন এ দিছিলে নৱীকৰণযোগ্য জৈৱিক সম্পদ ৰিনিউৱেবল বায়োলজিকেল ৰিসোৰ্সেছ অপচন বি নৱীকৰণযোগ্য অজৈৱিক সম্পদ ৰিনিউৱেবল ইনঅৰ্গেনিক ৰিসোৰ্সেছ দি পানী কি হ'ব নৱীকৰণযোগ্য জৈৱিক সম্পদ নে নৱীকৰণযোগ্য অজৈৱিক সম্পদ শুদ্ধ কোনটো হ'ব শুদ্ধ হ'ব অপচন নাম্বাৰ বি নৱীকৰণযোগ্য অজৈৱিক সম্পদ ৰিনিউৱেবল ইনঅৰ্গেনিক ৰিসোৰ্সেছ তাৰ পিছৰ প্ৰশ্নটো চোৱা পানী পুনৰ উৎসসমূহত জমা কৰাৰ প্ৰক্ৰিয়া দা প্ৰসেছ অফ ষ্টৰিং ৱাটাৰ বেক ইনটু সোৰ্সেছ অপচন এ দিছিলে বাষ্পীভৱন অপচন বি দিছিলে অধক্ষেপণ আৰু অপচন চি দিছিলে আটাইবোৰ বাষ্পীভৱন অধক্ষেপণ বা আটাইবোৰ কোনটো হ'ব শুদ্ধ উত্তৰ প্ৰশ্নটো কি আছিল চোৱা পানী পুনৰ উৎসসমূহত জমা কৰাৰ প্ৰক্ৰিয়া কোনটো বাষ্পীভৱন অধক্ষেপণ নে ওপৰৰ আটাইকেইটা মানে দুইটা উত্তৰটো হ'ব এই আটাইবোৰ মানে দুইটা নেক্সট প্ৰশ্নটি চোৱা মাটিৰ অত্যাধিক ব্যৱহাৰ আৰু অপব্যৱহাৰৰ ফলত ডিউ টু এক্সেছিভ ইউজ এণ্ড মিছইউজ অফ ল্যান্ড মাটিৰ অত্যাধিক ব্যৱহাৰ আৰু অপব্যৱহাৰৰ ফলত কি হৈছিল অপচন এ দিছিলে পৰিৱেশৰ ওপৰত প্ৰভাৱ পৰা নাই there is no impact on the environment option B দিছিলে পৰিৱেশৰ তাৰতম্য বিনষ্ট হৈছে উত্তৰ environmental diversity is destroyed শুদ্ধ কোনটো হ'ব শুদ্ধটো হ'ব মাটিৰ অত্যাধিক ব্যৱহাৰ আৰু অপব্যৱহাৰৰ ফলত পৰিৱেশৰ তাৰতম্য বিনষ্ট হৈছে নেক্সট কোৱেশ্চনটো চোৱা ভূমিস্খলন হৈছে দা ল্যান্ডস্লাইড ইজ ভূমিস্খলন কি মানৱ সৃষ্ট দুৰ্যোগ ম্যান মেড ডিজাস্টাৰ অপচন বি দিছিলে প্ৰাকৃতিক দুৰ্যোগ নেচাৰেল ডিজাস্টাৰ শুদ্ধ কোনটো হ'ব নেও দুটা শুদ্ধ হ'ব খুদিছে both of the above are correct ভূমিস্খলন কি ভূমিস্খলন হৈছে ওপৰৰ দুটা শুদ্ধ মানৱসৃষ্ট দুৰ্যোগ হ'ব পাৰে ভূমিস্খলন বা প্ৰাকৃতিকভাৱে ভূমিস্খলন হোৱা দেখিবলৈ পোৱা যায় বা মানুহৰ কেতিয়াবা মানুহৰ বিভিন্ন কামৰ ফলত ভূমিস্খলন হোৱা দেখিবলৈ পোৱা যায় গতিকে দুটা হ'ব ইয়াৰে শুদ্ধ উত্তৰ নেক্সট প্ৰশ্নটি চোৱা নদীৰ গতিপথৰ কাষৰ মাটি সহায় নিয়াকে কোৱা হয় the erosion of soil along the course of a river is called নদীৰ গতিপথৰ মাটি সহায় নিয়া কি বুলি কোৱা হয় ভূমিস্খলন বুলি কোৱা হয় নে গড়খহনীয়া বুলি কোৱা হয় ল্যান্ড স্লাইডিং বুলি কোৱা হয় নে বেংক ইৰোজন বুলি কোৱা হয়
শুদ্ধ কোনটো হ'ব? শুদ্ধটো হ'ব গৰা খহনীয়া। নদীৰ গতিপথৰ কাষৰ মাটি খহাই নিয়াকে গৰা খহনীয়া হোৱা বুলি কোৱা হয়। নেক্সট কুৱেশ্যনটো চোৱা, ভাৰতৰ সমুদায় মাটিৰ কিমান শতাংশ কৃষিকাৰ্যত ব্যৱহাৰ হয়? পাৰ্চেন্টেজ অফ দ্য টোটেল লেণ্ড এৰিয়া অফ ইণ্ডিয়া ইজ ইউজড ফৰ এগ্ৰিকালচাৰ। অপশ্যন এ দিছিলে 54% আৰু অপশ্যন বি দিছিলে 56%। এতিয়া কিমান শতাংশ কৃষিকাৰ্যত ব্যৱহাৰ হয়? কৃষিকাৰ্যত ব্যৱহাৰ হয় 54%। নেক্সট কুৱেশ্যনটো চোৱা, পৃথিৱীৰ মুঠ পানীৰ ভিতৰত ব্যৱহাৰযোগ্য পানীৰ পৰিমাণ। পৃথিৱীত যিমান পানী আছে এই সকলোটো আমি ব্যৱহাৰ কৰিব নোৱাৰো। গতিকে কি সুধিছে আমাক? পৃথিৱীৰ মুঠ পানী, যিমানখিনি পানী আছে পৃথিৱীৰ ভাগত সেইখিনিৰ ভিতৰত ব্যৱহাৰযোগ্য পানীৰ পৰিমাণ, যিখিনি আমি ব্যৱহাৰ কৰিব পাৰো আমাৰ মানুহবিলাকে। দ্য এমাউণ্ট অফ ইউজেবল ৱাটাৰ ইন দ্য ৱৰ্ল্ড টোটেল ৱাটাৰ। অপশ্যন এ দিছিলে 5%, অপশ্যন বি 7%, অপশ্যন চি 30% আৰু অপশ্যন ডি দিছিলে 2.5%। গতিকে শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ ডি 2.5%। পৃথিৱীত যিমানখিনি পানী আছে তাৰ ভিতৰত আমি মাত্ৰ 2.5% পানীহে আমি ব্যৱহাৰ কৰিব পাৰোঁ। সাগৰত থকা পানীবিলাক বেছিভাগ পানী ক'ত থাকে? সাগৰ মহাসাগৰ আদিবিলাকতে থাকে। সেইবিলাক পানী আমি ব্যৱহাৰ কৰিব নোৱাৰো বা খাবও নোৱাৰো, কাৰণ সেইবিলাক পানী হৈছে লুণীয়া। নেক্সট কুৱেশ্যনটো চোৱা, মুকলি ঠাইত পানীৰ বাষ্পীভৱনৰ মাত্ৰা, ডিগ্ৰী অফ ৱাটাৰ এভাপৰেশ্যন ইন অপেন স্পেচেছ। মুকলি ঠাইত বাষ্পীভৱনৰ মাত্ৰা কি হয়? বাঢ়ি যায় নে কমি আহে? ইনক্ৰিজ হয় নে ডিক্ৰিজ হয়? গতিকে মুকলি ঠাইত বাষ্পীভৱনৰ মাত্ৰা কি হয়? বাঢ়ি যায়। মুকলি ঠাই পালে তাত বাষ্পীভৱনৰ যিটো মাত্ৰা সেইটো বাঢ়ি যায়। নেক্সট দিছিলে চিৰসেউজীয়া ক্ৰান্তীয় অৰণ্যসমূহক ডেছ বুলিও জনা যায়। চিৰসেউজীয়া ক্ৰান্তীয় অৰণ্যসমূহ কি বুলি জনা যায়? এভাৰগ্ৰীণ ট্ৰপিকেল ফৰেষ্ট আৰ অলছ নন এজ। অপশ্যন দিছিলে বৰ্ষাৰণ্য আৰু অভয়াৰণ্য। শুদ্ধ কোনটো হ'ব? শুদ্ধ হ'ব বৰ্ষাৰণ্য। অপশ্যন এ হ'ব ইয়াৰে শুদ্ধ উত্তৰ। নেক্সট কুৱেশ্যনটো চোৱা, অসমৰ জনসংখ্যাৰ ঘনত্ব প্ৰতি বৰ্গ কিলোমিটাৰ। পপুলেশ্যন অফ আছাম পাৰ স্কুৱেৰ কিলোমিটাৰ ইজ। অপশ্যন এ দিছিলে 398 জন, অপশ্যন বি 498 জন, অপশ্যন চি 246 জন আৰু অপশ্যন ডি দিছিলে 284 জন। গতিকে ভিডিঅ'টো পোষ্ট কৰি কমেণ্ট বক্সত জনোৱা অসমৰ জনসংখ্যাৰ ঘনত্ব প্ৰতি বৰ্গ কিলোমিটাৰ কিমান হয়। এইটো কিন্তু 2022 চনৰ মতে হয়তো চেঞ্জ হ'ব পাৰে। কিতাপখনত যিটো দিয়া আছিল সেইটো আমি ইয়াত দি দিছো। অসমৰ জনসংখ্যাৰ ঘনত্ব প্ৰতি বৰ্গ কিলোমিটাৰত হৈছে 398 জন, মানে 1 বৰ্গ কিলোমিটাৰত 398 জন অসমত জনসংখ্যাৰ ঘনত্ব। নেক্সট কুৱেশ্যন, এলপিজিৰ সম্পূৰ্ণ অৰ্থ বা এলপিজিৰ ফুল ফৰ্মটো কি হয়? দ্য ফুল মিনিং অফ এলপিজি। অপশ্যন এ দিছিলে লিকুইফাইড পেট্ৰলিয়াম গেছ, অপশ্যন বি দিছিলে লিকুইড পেট্ৰল গেছ। এইটো শুদ্ধ কোনটো হ'ব? শুদ্ধ হ'ব অপশ্যন নম্বৰ এ লিকুইফাইড পেট্ৰলিয়াম গেছ। এলপিজিৰ সম্পূৰ্ণ ফৰ্ম হৈছে ফুল ফৰ্মটো হৈছে এইটো। নেক্সট কুৱেশ্যন, পৃথিৱীৰ আটাইতকৈ বৃহৎ সৌৰ শক্তিৰ প্ৰকল্পটো ক'ত অৱস্থিত? Where is the largest solar power plant in the world located? Where is the largest solar power plant in the world located? অপশ্যন দিছিলে ভাৰত, ইণ্ডিয়া, আমেৰিকা মানে USA। শুদ্ধ কোনটো হ'ব? পৃথিৱীৰ আটাইতকৈ বৃহৎ সৌৰ শক্তিৰ প্ৰকল্পটো ক'ত অৱস্থিত? পৃথিৱীৰ আটাইতকৈ বৃহৎ সৌৰ শক্তিৰ প্ৰকল্পটো ভাৰতত অৱস্থিত। গতিকে অপশ্যন এ হ'ব ইয়াৰে শুদ্ধ উত্তৰ। নেক্সট কুৱেশ্যনটো চোৱা, ভাৰতৰ প্ৰথমটো পাৰমাণৱিক শক্তি কেন্দ্ৰ ক'ত অৱস্থিত? Where is India's first nuclear power plant located? অপশ্যন দিছিলে তাৰাপুৰ আৰু কুন্দাকুলা। ভাৰতৰ প্ৰথমটো পাৰমাণৱিক শক্তি কেন্দ্ৰ ক'ত অৱস্থিত? ভাৰতৰ প্ৰথমটো পাৰমাণৱিক শক্তি কেন্দ্ৰ অৱস্থিত তাৰাপুৰত। গতিকে অপশ্যন এ হ'ব ইয়াৰে শুদ্ধ উত্তৰ। নেক্সট কুৱেশ্যনটো চোৱা, উচ্চভূমি অঞ্চলত ভূমি সংৰক্ষণৰ বাবে কেনেধৰণৰ পদ্ধতিৰে খেতি কৰিব পাৰি? উচ্চভূমি যিবিলাক অঞ্চল আছে, যিবিলাক মানে ওখ ঠাই আছে, সেইবিলাক অঞ্চলত ভূমি সংৰক্ষণৰ বাবে কেনেকুৱা ধৰণৰ খেতি কৰিব পাৰি? হোৱাট আৰ দ্য মেথডছ অফ কাল্টিভেশ্যন ফৰ লেণ্ড কনজাৰভেশ্যন ইন আপলেণ্ড এৰিয়াছ? অপশ্যন দিছিলে জুম পদ্ধতিৰে, বাই দ্য জুম মেথড। অপশ্যন বি দিছিলে বেদিকা পদ্ধতিৰে, বাই দ্য টেৰেছ মেথড। গতিকে শুদ্ধ কোনটো হ'ব? উচ্চভূমি অঞ্চলত ভূমি সংৰক্ষণৰ বাবে কেনেধৰণৰ পদ্ধতিৰে খেতি কৰিব পাৰোঁ? বেদিকা পদ্ধতিৰে। গতিকে অপশ্যন বি হ'ব ইয়াৰে শুদ্ধ উত্তৰ। নেক্সট কুৱেশ্যনটো চোৱা, 2011 চনৰ লোকপিয়ল অনুসৰি অসমৰ জনসংখ্যা কিমান? The total population of Assam according to the 2011 census. 2011 চনৰ লোকপিয়ল অনুসৰি অসমৰ মুঠ জনসংখ্যা কিমান? অপশ্যন এ দিছিলে 3.4 কোটি, অপশ্যন বি দিছিলে 4.12 কোটি, অপশ্যন চি দিছিলে 3.12 কোটি আৰু অপশ্যন ডি দিছিলে 1.22 কোটি। শুদ্ধ কোনটো হ'ব? 2011 চনৰ লোকপিয়ল অনুসৰি অসমৰ মুঠ জনসংখ্যা হৈছে 3.12 কোটি।
নেক্সট কুৱেশ্যনটো চোৱা 2011 চনৰ লোকপিয়ল অনুসৰি ভাৰতৰ আগৰ কুৱেশ্যনটো আছিল অসমৰ আৰু এইটো কুৱেশ্যন দিছিলে ভাৰতৰ ন 2011 চনৰ লোকপিয়ল অনুসৰি ভাৰতৰ মুঠ জনসংখ্যা কিমান দ্য টোটেল পপুলেশ্যন অফ ইণ্ডিয়া একৰ্ডিং টু দ্য 2011 সেন্সাস অপশন এ দিছিলে 122.2 কোটি অপশন বি 121.1 কোটি অপশন সি 125.1 কোটি অপশন ডি দিছিলে 123.3 কোটি শুদ্ধ কোনটো হ'ব 2011 চনৰ লোকপিয়ল অনুসৰি ভাৰতৰ মুঠ জনসংখ্যা কিমান উত্তৰটো হ'ব অপশন বি হ'ব শুদ্ধ উত্তৰ 2011 চনৰ লোকপিয়ল অনুসৰি ভাৰতৰ মুঠ জনসংখ্যা আছে 121.1 কোটি ঠিক এইখিনি আছিল আজিৰ এই ভিডিঅ'টিত প্ৰায় 20টামান কুৱেশ্যন আমি আলোচনা কৰিলো নেক্সট পাৰ্ট 2ত আমি আন 20-30টামান কুৱেশ্যন আলোচনা কৰিম যিকেইটা ক্লাছ 8ৰ ছাত্ৰ-ছাত্ৰীসকলৰ লগতে আসাম টেট D.EL.ED বা কম্পিটিটিভ এক্সামৰ কাৰণে যিসকলে প্ৰিপেয়াৰ কৰি আছে তেওঁলোকৰ বাবে অতি প্ৰয়োজনীয় গতিকে পাৰ্ট 2 চাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা এইখিনিৰ পিডিএফটো তোমালোকে টেলিগ্ৰাম হোৱাটছআপ বা ইনষ্টাগ্ৰামত তোমালোকে ফ'ল' কৰিলে পাই যাবা লিংকসমূহ ডেছক্ৰিপশ্যনতে দি থোৱা আছে